আমি হাই কৈ দিয়া হাই নমস্কাৰ বন্ধু বান্ধৱীসকল নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ মাতটো একদম ভাগি আছে মানে বহুত চৰ্দি কাহ জ্বৰটো ভাল হৈছে বাৰু বৰ্তমান আৰু চৰ্দিটো আৰু কাহটো আছে আৰু আমাৰ মিৰৰো বহুত বেছি চৰ্দি কাহ হৈ গৈছিলে মাজতে মিৰে কিবা মাতিছে মিৰে ন আমাৰ মিৰৰো গা বহুত বেয়া হৈ গৈছিলে আৰু এতিয়া সিও অকণমান ভাল পাইছে আৰু চৰ্দি আৰু কাহ যেতিয়া হৈ আছিলে তাৰ চৰ্দি কাহক লৈ বাৰু ইমান চিন্তা কৰিবলগীয়া নাথাকে যিহেতু বতৰ সলনি হ'লে হয়েই চৰ্দি কাহ চবৰে সকলো শিশুৰে হয় ঔষধ খুৱাই দিলে ভাল হৈ যায় আৰু কেইদিনমান থকাৰ পিছত কিন্তু কথা হ'ল যে চৰ্দি কাহটো হৈ থাকোঁতেও মানে চৰ্দি কাহ যেতিয়া হৈ আছিলে সি কি কৰে মানে কাণখন নিজৰ কাণখন এনেকে ধৰি থাকে এনেকে ধৰি কাণ দুখন মানে কিবা যেন কৰিছে কাণ দুখন দুইখন কাণ এনেদৰে হাত দি সি বন্ধ কৰি ৰাখে এনেকে থাকে তাৰপিছত ভাবিছোঁ যে সি কাণত কিয় এনেদৰে থাকে চৰ্দি কাহ হৈ আছে ঠিকে আছে তাৰপিছতে ডক্তৰৰ ওচৰলৈ লৈ গ'লোঁ কিয়নো বহুত দিনেই হৈ গৈছিলে চৰ্দি কাহ ভাল হোৱা নাছিলে আৰু কফো হৈ গৈছিলে অলপ ভাবিলোঁ এবাৰ দেখাই আহোঁ তাৰপিছতে ডক্তৰৰ ওচৰত লৈ গ'লোঁ আৰু ডক্তৰক গৈ পেলাই মানে মই ক'লোঁগৈ যে চৰ্দি কাহ হৈছে আৰু কফ হৈছে অলপ কিন্তু সি কাণখন এনেকৈ থাকে তাৰ কাণত ভিতৰত কিবা আছে নেকি ভাবিছোঁ কিবা সোমাই আছে নেকি কাণৰ ভিতৰত থাকে নহয় বহুত তেনেকুৱা এইটো কি বস্তু চিকৰা বুলি এটা বস্তু কয় সেইটো কিবা কাৰণত লাগিবও পাৰে গতিকে ভাবিছোঁ কাণৰ ভিতৰত কিবা হৈছে নেকি বাৰু আমিতো বাহিৰটো ধুনীয়াকৈ চাফা কৰি ৰাখোঁ বাহিৰটো সদায় চাফ চিকুণ কৰোঁৱেই গা ধোৱা সময়ত গা ধুৱাওঁতে এনেদৰে তাৰপিছতে ডক্তৰক ক'লোঁ যে সি এনেকৈ থাকে কাণখন তাৰপিছতে ডক্তৰে ক'লে যে তাক ভালকৈ ধৰকচোন ধৰি পেলাই চিন্ময় তাক কাণত শুৱাই লৈ পেলাই এনেকৈ ধৰিছে আৰু ডক্তৰজনে চাইছে এনেকৈ আতচি কাছৰ নিচিনা যিটো বস্তু এনেকুৱা লৈ পেলাই কাণৰ ভিতৰটো আৰু তাৰপিছতে মোক কৈছে আপুনি এইফালে আহি চাওকচোন তাৰপিছতে মই চাইছোঁ কাণৰ ভিতৰত ইমান সোপা মলি জমা হৈ আছে এক সোপামান মই কৈছোঁ নহয় আৰু যিখিনি মলি মানে আমি বাহিৰৰ পৰা চাফা কৰিব নোৱাৰোঁ বাহিৰত হোৱা মলি নহয় একদম কাণৰ পৰ্দাৰ ওচৰত আছে কৈছে যে কাণৰ একদম পৰ্দাৰ ওচৰত আছে আৰু মই সম্ভৱ মিৰৰ অকণ জ্বৰো উঠিছিলে কিজানি সেইবিলাকৰ বিষত সি কাণখন এনেকৈ থাকে হয়তো সেয়া বিষতো জ্বৰ উঠিব পাৰে সেইটো ধাৰণাহে কৰিছোঁ মই কাৰণ কাণৰ ভিতৰত যদি অকল কণামুকুৰি জমা হয় সিটো ইমান গম নাপায় যে কাণৰ ভিতৰত তাৰ কাণখনত কিবা এটাতো হৈছে যাৰ কাৰণে সি এনেকৈ আছে সেইটোৰ কাৰণ হয়তো কাণখন তাল মাৰি ধৰে বা সি ভালকৈ শুনা নাপায় এনেকুৱা যিকোনো বিভিন্ন কাৰণ হ'ব পাৰে সেইটোতো সঠিককৈ ক'ব নোৱাৰিম তাৰপিছতে ডক্তৰে কাণত দিয়া এটা ড্ৰপ দিলে এইটো ড্ৰিপ বুলি এইটো চাওক মই ভালকৈ ফটো লৈ স্ক্ৰীণত দি দিম বাৰু তাৰপিছতে ঔষধটো আনিলোঁ আৰু ঔষধটো দিছোঁ এতিয়া কাণখন যথেষ্ট মুকলি হৈছে আৰু সি এনেকৈ নকৰা হ'ল সম্ভৱ লেতেৰাসমূহ সেই ঔষধটো দি বাহিৰ হ'ব ডক্তৰক সুধি আহিছোঁ কৈছে যে এইটো দিয়ে নাকেদি বা হাঁচিয়াওঁতে এনেকৈ ওলাই যাব যিসমূহ লেতেৰা কাণৰ ভিতৰত পৰ্দাত গৈ লাগি আছে আমি নিজেই সেইখিনি চাফা কৰিব নোৱাৰোঁ আৰু নিজেই যদি সেইখিনি চাফা কৰিবলৈ যাওঁ শিশুটোৱে কাণত দুখ পাব কাণৰ পৰা তেজ ওলাব নিজেই আমি কাণৰ ভিতৰলৈকে খুব বেছি চাফা কৰিব নোৱাৰোঁ গতিকে আশা কৰোঁ আপোনালোকেও এই এইটো ড্ৰপটো আনি ল'ব কাণত দিয়া মাজে মাজে ব্যৱহাৰ কৰি থাকিব লাগে তেতিয়া শিশুৰ কাণৰ ভিতৰত যিবিলাক মলি জমা হয় এই ড্ৰপটোৱে সেইবিলাক বাহিৰলৈ উলিয়াই দিয়ে গতিকে শিশুটো কষ্টও নাপায় মোৰ মিৰে বহুত দিন কষ্ট খাই আছিলে আৰু লাষ্টত সি এনেকৈ কৰোঁতেহে আমি বুজিব পাৰিছোঁ গতিকে এটা নতুন অভিজ্ঞতা বুলি ক'ব লাগিব মিৰৰ লগত কাণত দিয়া এই ড্ৰপটো কিন্তু মোক আগতেও দিছিলে কিন্তু সেইটো আমাৰেই ভুল যে আমি সেইটো ব্যৱহাৰ কৰা নাছিলোঁ পিছত মই এইটো ড্ৰপ যেতিয়া নতুনকৈ কিনি আনিছোঁ এদিনা তাৰপিছত আহি ঘৰত মানে মিৰৰ মেডিচিন ৰখা ষ্টেণ্ডডালত যেতিয়া চাওঁ তেতিয়া দেখিছোঁ যে এইটো ড্ৰপটো আমাৰ অলৰেডি আগতে আছিলেই আমি কি কাৰণত আনিছিলোঁ পাহৰি গ'লোঁ বাৰু কিন্তু ড্ৰপটো আছিলেই আৰু ডেটো আছিলে এতিয়া পেলাই দিলোঁ বৰ্তমান ভাবিছোঁ নতুনটো আনিছোঁ যেতিয়া সেইটো পুৰণাটো পেলাই দিওঁ আৰু এইটোকে ব্যৱহাৰ কৰোঁ এইটোৱে ব্যৱহাৰ কৰিছোঁ এতিয়া সেইটো আমাৰে ভুল আমি মাজে মাজে দিব লাগিছিলে আৰু ময়ো জনা নাছিলোঁ যে তেনেকৈ কাণৰ ভিতৰত ইমান মলি জমা হ'ব পাৰে বা ইমান ধুনীয়াকৈ চাফা কৰি থকাৰ উপৰিও গতিকে আপোনালোকেও এই ড্ৰপটো ব্যৱহাৰ কৰি থাকিব মাজে সময়ে বাহিৰটো যদিও চাফা কৰি থাকে শিশুৰ কাণৰ ভিতৰতো বহুত বেছি লেতেৰা জমা হয় যিবিলাক এই ড্ৰপটোৱে ওলোৱাত বহুত বেছি সহায় কৰিব
আৰু মিৰ এতিয়া ধুনীয়া একদম বৰ্তমান মানে যথেষ্টখিনি ভাল পাইছে মিৰে আৰু এতিয়া মাকলে খুব মৰম লাগিছে দেই এতিয়া যথেষ্টখিনি ভাল পাইছে আৰু এতিয়া মোৰো গাটো বেয়া হৈছে এইটো মানে ভাইৰেল মানে ছিজনটোৱে এনেকুৱা ন তো ভাইৰাছৰ কাৰণে তাৰ যিহেতু হৈ গ'ল এতিয়া মোকো পাইছে চৰ্দি কাহে তো মোৰো ভাল হৈ যাব সোনকালে গতিকে খুব সৰু এটি ভিডিঅ' জানিবলগীয়া ভিডিঅ' সেইবাবে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ গতিকে ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম সকলোকে অন্য এটি নতুন ভিডিঅ' লৈ আজিলৈ বাই বাই